এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৱে ভালে আছে আৰু ময়ো বাৰু ভালে আছোঁ। কিন্তু মোৰ মাইনাজনীৰ গা ভাল নহয়, তাই জ্বৰ উঠিছে। এতিয়া অৱশ্যে ছিজনো, তথাপিতো 10 দিন 15 দিন নাযায় আকৌ জ্বৰটো হয়। এতিয়া সেয়া আজি জ্বৰ উঠিছে, সেইবাবে ডিব্ৰুগড়লৈ লৈ যাওঁ, এজন চাইল্ড স্পেচিয়েলৰ ওচৰত গৈ ভালকৈ দেখাই লওঁ। যিহেতু এনেও মানে যি ড্ৰপ খাই থাকিলে ভালো নহয়, ভালকৈ এজন প্ৰফেচৰক যদি দেখাই লওঁ তেনেহ'লে তাই নেক্সট টাইম জ্বৰ নুঠিব বুলি ন ভগৱানৰ ওচৰত, আল্লাৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আৰু আপোনালোকেও কৰিব, যাতে তাই ভালে কুশলে থাকে। আৰু এতিয়া আমি ডিব্ৰুগড়লৈ বুলি ওলাইছোঁ, তাই সেইকাৰণে ব্লক কৰিব লাগে, সেইকাৰণে ভাবিলোঁ নাই তাই কথাটো ৰাখিব লাগিব, সেইকাৰণে ব্লক কৰোঁ, কৈ দিয়ে মোৰ গা ভাল নাই বুলি। তাই চকুকেইটাই কয় পুনৰ লগ পাম ডিব্ৰুগড়লৈ গৈ, তেনেহ'লে যাওঁ, বাই বাই। ডিব্ৰুগড়ত পালোহি, এতিয়া ডক্টৰ সঞ্জীৱনী বহে, ধৰ্মানন্দ নাথ তেখেতক দেখাম, টিকেট ল'লো, এয়া লৈ দিয়া বহি আছে এই বেটি। ডক্টৰ চক্টৰ দেখুওৱা হৈ গ'ল, মই সম্পূৰ্ণ এড্ৰেছটো আপোনালোকক দিম চাব। আৰু এতিয়া আহিছোঁ ভুটিয়ালৈ, তাৰ পৰিৱেশটো অকণমান দেখুৱাওঁ। এখন ভুটিয়া বহুত ধুনীয়া কৰিলে সেই দোকান, এইফালে আছে জেন্টছৰ, লেডিজৰ, লেডিজ জেন্স দুই চাইডে আছে, খুব ধুনীয়া কৰিলে। লেডিজৰ চেণ্ডেল চক, চেণ্ডেল লোৱা হ'ল। তাৰপিছতে আমি এতিয়া বজাৰৰ ভিতৰত ফিছৰ দোকানত আহিছোঁ, যিহেতু বেটিক ফিছ লাগে। আহকচোন মোৰ লগতে, আপোনালোককো দেখাই দিম ফিছ কেনেকুৱা ল'লোঁ। পেকিং কৰিলোৱে বাৰু, ভিডিঅ'টো কৰিবলৈ নহ'লে, যিহেতু অকণমান দিনে গাটো ভাল নাই, তাই আমনি কৰি আছে। এতিয়া দেখাওঁ কেনেকুৱা ফিছ ল'লোঁ। ইয়াত এজনী আছে, এইজনী বহুত বেছিকৈও নাই বাৰু, আৰু এয়া ইয়াৰ দুজনী দুজনী, চাৰিজনী লৈছোঁ, ৰেড আৰু য়েল্ল'। সেয়া ওপৰত আছে, ইমানে ইয়াত ডগ ফুডো পোৱা যায়, এইবোৰ ফিচ পেকেট, ফিচ ফুড, ডগ ফুড, আছে আৰু এইগৰাকী আমাৰ বেটী বহি আছে মাৰ লগত, গাটো ভাল নাই, হাই কৰি দিয়ে। এইখিনি গীটাৰ, খুব ধুনীয়া গীটাৰ, ভায়লিন, লগতে এখন কেচিঅ' দেখাই দিছোঁ আহিছোঁ যেতিয়া। গুড মৰ্ণিং এভৰিওৱান, যোৱাকালি যিহেতু ব্লগটো শেষ নহ'ল ডিব্ৰুগড়ৰ পৰা যিহেতু আহিলোঁ ফাকৰে জোগৰে, ইমান গৰম আছিলে দিনটো আৰু আহি পাইছোঁ বৰষুণ, সেইবাবে ভিডিঅ'টো শেষ কৰা নহ'লে, আজি ভাবিছোঁ ভিডিঅ'টো শেষ কৰিম। আৰু আজি যে এতিয়া বাজিছে 10টা, আছোঁ 10টা বেছি, এতিয়া আকৌ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। যোৱাকালি যিহেতু আমাৰ ঘৰত নিউ মেম্বাৰ, আহকচোন দেখাওঁ কি নিউ ফেমিলি মেম্বাৰ আমাৰ ঘৰত আনিছোঁ। ছোৱালীজনী যিহেতু গৈ থাকে খুব গৈ, সেইবাবে লৈ আহিলোঁ তাই ভাল পোৱা এটা বস্তু, তাকে ভাবিছোঁ আপোনালোককো দেখাই দিওঁ কিনো হয়। আহক তেনেহ'লে পলম, এই আছক মোৰ মাছৰ একুৰিয়াম, মাছৰ সৈতে মানে একুৰিয়ামটো কিনি আহিছোঁ কমপ্লিট ছেট। ইয়াৰ লগত দিছে এইটো অক্সিজেন দিছে, আৰু এয়া এখন ঢাকোন, আৰু এই বয়ামটো, লগতে 5 পিচ মাছ। এয়া এজনী চক, এইজনী যদি এজনী ফাইটাৰ ফিছ হয়, এইয়া মই বেক কেমেৰা কৰি দেখাম বাৰু, ফাইটাৰ বহুত খং ন, বহুত খং কৰে, খাব লাহে লাহে, মই বেক কেমেৰা কৰি দেখাইছোঁ। তাই যিহেতু বহুত ভাল পায় আৰু সেইটো আশাতে তাই গৈছে, তাইক ফিছ লাগে কৈ থাকে।
মই দেখাই দিছো একবাৰ। এইয়া চাওক, এইজনী য়েল্লো আৰু এজনী ৰেড আৰু এইজনী ফাইটাৰ। এইয়া এটা হাত গুচাই দিয়া। সেয়া এজনী ফাইটাৰ ফিছ আৰু বাকী কিবা নাম কৈছিলে, পাহৰি গ'লো নহয়, সেইটোৱে ডাঙৰ কথা হ'ল। বেটীয়ে মানে ফিছখিনিক পাই বিৰাট ফূৰ্তি। এতিয়া ফিছক যদি ফিছ ফুড বেছিকৈ দিয়ে তেনেহ'লে মৰি যাব। এটা হিচাপত দিছোঁ, এজনী দোকানত মই সুধি আহিছিলোঁ, এজনী দুটাকৈ ইয়াত যিটো ফিছ ফুড আছে দিবলৈ কৈছে। ধুনীয়াকৈ খেলি আছে, এতিয়া কাৰেণ্ট নাই যিহেতু, অক্সিজেন দিয়া হোৱা নাই। আৰু এইটো গোটেই সৰুকৈ আনি দিছোঁ, নহ'লে বহুত ডাঙৰ হ'লে কি হয়, চাফা কৰিবলৈ বহুত অসুবিধা হয়, সেইবাবে এটা এনেকৈ বাৱলত কমপ্লিট ছেট টাইপ ডিব্ৰুগড়ৰ পৰা আনি দিছোঁ। তাই তাই গা ভাল নাই যিহেতু, একদম চকুটোকো সোমাই আছে, তাই ভাল পায় বহুত ফিজ, সেইটো কাৰণে আনি দিলোঁ। এয়া হ'ল ফিছৰ বয়াম লগতে ফিছ। তুমি কি কি নাম দিছা কৈ দিয়া, এইফালে চাইছে কোৱা। ফিছৰ নাম দিছে তাই, ভাল লাগে একচুৱেলি। আৰু এনেকৈ যদি ৰাতিপুৱাৰ ভাগত একুৰিয়ামত মানে মাছ যদি থাকে, আপুনি ৰাতিপুৱাৰ ভাগত যদি চাই থাকে, হাৰ্টৰ কাৰণে খুব ভাল। একুৰিয়ামৰ ফিছবিলাক যদি ধুনীয়াকৈ মানে ৰাতিপুৱা চাবলৈ ভাল লাগে, এনেকৈ চালে মানে কয় আৰু দেই, নাজানো কিমান সঁচা মিছা কোৱা শুনিছোঁ, হাৰ্টৰ কাৰণে শুনো একুৰিয়াম খুবেই ভাল, চাব লাগে খুব। এই য়েল্ল' কিজনী ভাল লাগিছে আৰু ৰেড। আৰু লগতে এইখিনি বেটী দৰৱ চাওক, ইমান গাল, তাই যিটো গাটো ভাল নাই, অলপ জ্বৰ হৈ থাকে, সেইবাবে ভাবিলোঁ ডিব্ৰুগড়লৈ লৈ যাওঁ আৰু এজন ভাল প্ৰফেচাৰক দেখাওঁ। সেয়া দেখালোঁ এয়া দৰৱ। আৰু যিহেতু ডিব্ৰুগড় গ'লে দুটামান যদি বজাৰ নকৰোঁ তেনেহ'লে ভালেই নালাগে। মোৰ আছিলে বাৰু দুটামান বজাৰ, বহুত বেছিও নাই, গ'লে কৰা হয় আৰু গৈ থকাই হয়। মই আনিলোঁ এটা হেণ্ড পাৰ্চ, দেখাম ৰ'ব। এইটো হেণ্ড পাৰ্চ, হেণ্ড পাৰ্চ নো ইয়াত ডাঙৰে হয় আৰু, এইটো হেণ্ড পাৰ্চ, মই বেক কেমেৰা কৰি দেখাম। ভুটিয়াৰ পৰা আনিছোঁ, ভুটিয়াখন যে ইমানেই ধুনীয়া কৰিলে, মই বহুত দিনৰ মূৰতে গৈছোঁ ভুটিয়ালৈ, যিহেতু যাবলৈ হ'লে অকণমান টাইমো লাগে, যিহেতু কালি ডক্টৰ দেখুৱা মেলা হৈ গ'ল সোনকালে, সেইবাবে ভাবিলোঁ ভুটিয়াটো সোমাই লওঁ। ভুটিয়াত সোমাই মোৰ বেগ এটা বহুত প্ৰয়োজন হৈ আছিলে, যেনি তিনি যাবলৈ, তাৰপৰা এইটো বেগ ল'লোঁ। এইটো তলটো লেডাৰ হয় আৰু ৱাশ্বেবল হয়, ইয়াত ধুব পাৰি। কেনে লাগিছে বাৰু জনাবচোন আপোনালোকে, ভাল লাগিছেনে বাৰু? মোৰ বেগ চেণ্ডেল মোৰ মানে বিৰাটেই চখ, মই বিৰাট ভাল পাওঁ বেগ আৰু চেণ্ডেল। মোৰ কাপোৰ ইমান নল'লেও হ'ব, একো কথা নাই, কিন্তু মোক বেগ আৰু চেণ্ডেল লাগে, আৰু বেগ চেণ্ডেল মানে বহুত ভাল পাওঁ। আগতেতো বহুত বেছি লৈছিলোঁ, এতিয়া যিহেতু ছোৱালীজনীকো দিব লাগে, আকৌ নিজৰ কাৰণে, তাৰ লগত মাও আছে, মাক যদি নিদিও মনটো বেয়া লাগে, সেইকাৰণে মাকটো দিবই লাগিব। আৰু মায়ে নোখোজে হ'লেও মানে মোৰ ফালৰ পৰা, মই নিজে কেতিয়াও অকলে নলওঁ, মানে মাক দিমেই, তেনেকুৱা লেখিয়া, মাক দিহে মই নিজে লওঁ, তাৰপিছত তেনেকুৱা কথা। আৰু মই চেণ্ডেলকেইযোৰ দেখাওঁ আপোনালোকক, তোমাৰ চেণ্ডেল কালি নাই লোৱা নহয়, ইমান তাইক ক'লোঁ চেণ্ডেল এযোৰ লোৱা, কিন্তু তাই চেণ্ডেল নল'লে, নালাগে বোলে, তাইক চেণ্ডেল ল'বলৈ ক'লোঁ যিহেতু তাইক বোলে চেণ্ডেল নালাগে, তাই চেণ্ডেল ধেৰ আছে। অৱশ্যে তাইও চেণ্ডেল বহুত আছে, লৈয়ে থাকোঁ, এতিয়া নালাগে দেখালাম, যিহেতু তাইৰ কাৰণে চেণ্ডেল লৈয়ে থাকোঁ। তাইক ভণ্টিও দিয়ে, বাইহঁতো দিয়ে, মোৰ দুজনী বাই আছে, ভণ্টি এজনী আছে, সিহঁতি চবেই দিয়ে, মাকৰ ভনী জোঁৱাইও আনি দিয়ে, ভাগে মুঠতে তাই চেণ্ডেল ঢেৰ, সেইটো কাৰণে তাই কালি নিজে ক'লে, মামনি মোক চেণ্ডেল নালাগে, সেইকাৰণে চেণ্ডেল তাইলৈ নল'লোঁ। আৰু এতিয়া মই দেখাওঁ বাৰু চেণ্ডেল, মোৰ চেণ্ডেলকেইযোৰ দেখাওঁ। এইটো হ'ল মোৰ পাৰ্চ, ইয়াত চাবলৈ, এইটো মই ভুটিয়াৰ পৰাই লৈছোঁ,
ঢেৰ আছে ভিতৰত। ইয়াত তিনিটা এনেকৈ সৰু সৰু খাপ আছে ইয়াত। তাৰপিছতে এইডাল এডাল চেইন, এই ভিতৰত চেইনডাল আছে। আকৌ ইয়াতো সৰু এডাল চেইন আছে। এনেকৈ ওৱান টু থ্ৰী ফ'ৰ, আকৌ ইয়াত আছে সৰু সৰু ফাইভ ছিক্স ছেভেনটামান আছে মানে আৰু ভিতৰত। এইটো মোৰ পাৰ্চ, এয়া চব এইটো লৈছোঁ মই ভুটিয়াৰ পৰা। আৰু এতিয়া আহক চেণ্ডেলযোৰ দেখাওঁ। এইযোৰ এযোৰ মই ল'লোঁ চেণ্ডেল ৰাফিজৰ কাৰণে। আৰু আৰু দেখুৱাব এটাচোন, এইযোৰ মোৰ আৰু এইযোৰ মাৰ। এইযোৰ যে বিৰাট ছফ্ট, এইযোৰ ফাইভ হাণ্ড্ৰেড লৈছে। এইযোৰ বিৰাট ছফ্ট, একদম মাৰ কাৰণে লৈছোঁ, যেনি তেনি যাবৰ কাৰণে, যিহেতু ৰাফিজৰ চেণ্ডেল লাগেই। আৰু চব টাইমত মানে হিলটো পিন্ধিব নোৱাৰি, অলপ ফ্লেটত লাগে, মোৰটো ফ্লেট হয়। মোৰ যিহেতু ভৰি এখন ভঙাও হয়, ভাঙিছিলে, সেইবাবে মই বেছি হিল পিন্ধিব নোৱাৰোঁ, অলপ ফ্লেটতে পিন্ধো। আৰু মোৰ ছোৱালীয়ে সজাই দিছে দেই এইযোৰ এযোৰ মোৰ কাৰণে ফ্লেটত। ফ্লেটবোৰ ভাল, পটককেনে পিন্ধি ওলাই যাব পাৰি। এযোৰ এযোৰ, এযোৰ মাৰ আৰু এযোৰ মোৰ। মই দুযোৰ ল'লোঁ, মায়ে এযোৰ ল'লোঁ। এযোৰ বহুত কোমল, এইযোৰ। আৰু যিহেতু তাইক ডক্টৰ দেখুওৱা হ'ল, আৰু আমাৰ মোৰে হৈছিলে যে ছোৱালীজনী গা ভাল নাথাকে, জ্বৰ হৈ থাকে, এনেকুৱা সৰু সুৰা বেমাৰ কিছুমান হৈ থাকে, আৰু ছিজন লৈও কথা তেনেকুৱাও আছে। কিন্তু ভাবিলোঁ ভাল এজন চাইল্ড স্পেচিয়েলক দেখাওঁ। তাৰ বাবে বহুতৰ অসুবিধা হয় যে কোন ডাক্তৰক দেখাম, ক'লৈ নিম, মানে তেনেকুৱা ধৰণৰ আমাৰ মাকবিলাকৰ মনোভাৱ হয়। আৰু হোৱাটো স্বাভাৱিক, কাক দেখালে মোৰ ছোৱালীজনী ভাল পাব, এনেকুৱা হয়। সেইবাবে মই আপোনালোকক কৈ দিছোঁ, খুবেই ভাল ডাক্তৰ হয়, ডিব্ৰুগড়তে আছে, সঞ্জীৱনীত বহে, দহটাৰ পৰা বহে। তেওঁ দিনটোৱে চায়, আৰু পেচেণ্ট যদি বেছি থাকে ৰাতিও চায়। আপোনালোকে মৰাণৰ হওক বা অন্য দূৰৰ পৰা আহিলেও, মই কালি লগ পাইছোঁ ধেমাজি, লখিমপুৰ এনেকুৱাৰ পৰা আহিছে ডক্টৰজনৰ ওচৰত বাচ্চা লৈ পেলাই দেখুৱাবলৈ। তাতে আপোনালোকে যদি দেখাওঁ বুলি ভাবে, তেতিয়াহ'লে আপোনালোকে তাত দেখাব পাৰে, খুব ভাল হয়। কিন্তু মোৰ বহুত ভাল লাগিলে, ময়ো বহুত ডক্টৰ দেখাইছোঁ, ছোৱালীজনীক দেখাই দিওঁ, মানে বহুতখিনি বেয়া লাগে, যিটো ভালকৈ নেখায়, মাছ মাংসটো তাই নেখায়ে, নিৰামিষে খায়। তথাপিতো দিয়কচোন, অলপ যদি স্বাস্থ্যটো ভাল থাকে, তেনেহ'লে আমাৰ মাকবোৰৰ মনটো ভাল লাগে। আৰু কোন ডক্টৰক দেখালে ভাল হ'ব, এনেকুৱা ধৰণৰ আমি ভাবি থাকোঁ। সেইটো কাৰণে মই যেতিয়া গ'লোঁ আৰু ইমান মানুহ লগ পালোঁ, লখিমপুৰ ধেমাজি, নিশ্চয় তেওঁ ভাল হয়, ভাল প্ৰফেচাৰ হয়। আৰু বাকীবোৰো ডক্টৰ মই বেয়া হয় বুলি মই কোৱা নাই, সকলোবোৰ ভালেই হয়। কিন্তু কোনোবা কাৰোবাৰ ক্ষেত্ৰত বেছি ভাল লাগে। আৰু ল'ৰা ছোৱালী মানে এটা স্বাস্থ্যৰ লগত চুট কৰাও কথা আছে, কিছুমান ডাক্তৰৰ দৰৱ দিলে চুট নকৰে, এনেকুৱা হয় মানে, কিছুমানক কৰি দিয়ে। সেইবাবে ইমান দূৰ দূৰ পৰা মানুহবোৰ আহিছে, নিশ্চয় তেখেত ভাল হ'ব। মই লখিমপুৰ পাইছোঁ, ধেমাজি পাইছোঁ, আৰু তেনেকৈ বহুত দূৰ দূৰ পৰা আহিছে মানুহ, মানে বহুত মানুহ ল'ৰা ছোৱালীবোৰক লৈছে। তেওঁলোকৰ পৰা মই সুধিছোঁ যে আপোনালোকে কেনে পাইছে, যে ইয়াত ইমান দূৰৰ পৰা আহিছে, নহয় বোলে আমি বহুত ভাল পাইছোঁ, এই ডক্টৰজন আগতেও আহিছোঁ, বহুত ভাল হয় বোলে এনেকৈ কৈছোঁ। আৰু সেইবাবে মই কৈছোঁ যে আপোনালোকক ডিটেইলছটো ইয়াতে দি দিম, মই দেখুৱাই দিম মানে তেখেতৰ চেম্বাৰখন, সঞ্জীৱনী বহে নামটোৰ সৈতে মই আপোনালোকক দি দিম, আপোনালোকে চাব, যদি ভাল লাগে তেনেহ'লে আপোনালোকে যাব। আৰু বেছি দীঘল নকৰোঁ ব্লগটো, যিহেতু আজি ছানডে হয়, মই এতিয়া বজাৰো যাব লাগিব। কালি ব্লগটো যিহেতু আধাতে থাকিলে, আৰু ভাগৰো লাগে দিয়কচোন এফালৰ পৰা অহাৰ পিছত, আৰু ছোৱালীজনী তাতে গা ভাল নাই, তাইক কোচত লৈ লৈ মই ডিব্ৰুগড় ফুৰিব লগা হ'ল। আহি পালোঁ মানে দেৰিয়ে হৈ গ'ল, সেইবাবে ভাবিলোঁ ব্লগটো আৰু এতিয়া নকৰোঁ, তাইকে অলপ চাওঁ। আৰু এই দুইদিন মই কাৰো ভিডিঅ' চাব পৰা নাই, কাৰো ভিডিঅ' মই চাব পৰা নাই, তাৰ বাবে ক্ষমা কৰিব। তাইৰ লগত লাগি থাকিব লগা হৈছে, মই নিজেও ভিডিঅ' দিয়া নাই, আজি চাৰিদিন হৈয়ে গ'ল। আৰু এই ভিডিঅ'টো কেতিয়া কেতিয়া দিওঁ নাজানিছোঁ, হয়তো গধূলিলেও হ'ব পাৰে বা মানডেও হ'ব পাৰে, ক'ব নোৱাৰোঁ, বেয়া নাপাব সেইবাবে। আৰু আৰু এটা কথা, যিসকলে ছাবস্ক্ৰাইব কৰে তেওঁলোকে প্লিজ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব, তাৰপাছতহে ছাবস্ক্ৰাইব কৰিব, নহ'লে ছাবস্ক্ৰাইববোৰ এনেই অথলে যায়, আমাৰ ছাবস্ক্ৰাইববোৰ আনছাবস্ক্ৰাইব হৈ যায়। আপোনালোকে সেইটো কাৰণে ভিডিঅ'বিলাক চাব, চাই পিনে ছাবস্ক্ৰাইব কৰিব, আৰু এনেকৈ মৰম দি যাব আগলৈ, যাতে আগবাঢ়ি যোৱাত সহায় কৰে। তাৰ বাবে আপোনালোকে সকলোৱে ভিডিঅ'বোৰ চাব,
যদি ভাল লাগে তেনেহলে প্লিজ লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব। আজিলৈ তেনেহলে আহো, পুনৰ লগ পাম অন্য এটা ভিডিঅ'লৈ। তাৰ বাবে সকলোৱে ভালে থাকক, বাই বাই।